নমস্কাৰ মহানন্দা মণ্ডলী, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই পৃথ্বীৰাজ। মই আজি আহিছোঁ এখন ফুল বাগানলৈ। আচলতে ফুল বাগান কিন্তু সদৰ তিনিমহলা চাৰিমহলাৰ ওপৰত আছে। ৰুফটপ গাৰ্ডেনিং কৰিছে আমাৰ এজন পৰিচিত যোৰহাটৰ সৰ্ববৃহী ব্যক্তি ৰথিন দাসে। তেখেতৰ এটা ভিডিঅ' মই কেইদিনমান আগত মই ফেচবুকত লাইভ কৰিছিলোঁ, যথেষ্ট জনপ্ৰিয় হৈছিল। আপোনালোকে বহুতে মোক সুধিছিলে যে কোন হয় ৰথিন দাস, কেনেকৈ তেওঁ গাৰ্ডেনিং কৰি আছে। কাৰণ তেখেতৰ এই গাৰ্ডেনত আছে জলপ্ৰপাত, তেখেতৰ গাৰ্ডেনত আছে বিভিন্ন ধৰণৰ চৰাই চিৰিকটিৰ মাত, বিভিন্ন ধৰণৰ ফুল, বিভিন্ন ধৰণৰ বন দৰৱ, বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ প্লাণ্ট। চ' গোটেইখিনি লৈ পেলাই তেওঁ যথেষ্টখিনি আগ্ৰহ প্ৰকাশ কৰিছে আৰু যথেষ্টখিনি কাম কৰি আছে। আৰু তেখেতৰ এইটো হবি হয়। আৰু এই ৰুফটপ গাৰ্ডেনিং বা গাৰ্ডেনিঙৰ হবিৰ বিষয়ে আমি ৰথিন দাসৰ পৰা জানিব আগ্ৰহ কৰিম। তো বলক, রথিন দাসক লগ করো। ৰথিন দা, মোক কওকচোন, যদি কোনোবা আমাৰ ধৰি লওক বন্ধু বান্ধৱ কোনোবা এজনে যদি এতিয়া গাৰ্ডেনিং আৰম্ভ কৰিব খোজে, তেওঁ প্ৰথমে কেনেকৈ আৰম্ভ কৰিব বা ৰুফটপ গাৰ্ডেনিঙে ধৰি লওক নিজৰ ঘৰৰ ওপৰত? সৰ্বপ্ৰথমে লাগিব চইল, মাটিটো আপুনি কিনি আনিব, লেবাৰ দি মাটিটো উঠাব, মাটিটো শুকাই ল'ব, তাতে কাউডং কম্প'ষ্ট যদি পায় মিলাই ল'ব, কাউডং কম্প'ষ্ট যদি নাপায় ভাৰ্মি কম্প'ষ্ট ল'ব, আৰু লগতে এটলিষ্ট 50% আপুনি ককোপিট ল'ব। ককোপিটটো লাইট ইন ৱেট, তো যেতিয়া গোটেই মাটি দিলে তো লোডটো বহুত হৈ যাব চদত। ককোপিট ইউজ কৰক, তাৰ লগত আপুনি সুপাৰ ফসফেট অলপ দি দিব, এন পি কে 1999 অলপ মিক্স আপ কৰি দি দিব, আৰু আপোনাৰ বন মিল যদি থাকে দি দিব। এইবোৰ দি মাটিটো প্ৰিপেয়াৰ কৰি ল'ব। মাটিটো লুমি চইল হ'লে ভাল, যিটো পৰাচ ইন নেচাৰ, যেতিয়া পানীটো ধৰি নাৰাখে, পানীটো ওলাই যায়। এনেকৈ কৰিলে আপোনাৰ গছবোৰ সব ধুনীয়াকৈ থাকিব। এইটো 1-2 বছৰতে ধৰিব নাৰিকল। এইটো ক'ৰ পৰা কিনা আপুনি পুলিটো? মই অনলাইনতে আনাইছোঁ, আমাজনৰ পৰা আনাইছিলোঁ। মানে আজিকালি অনলাইনত এনেকুৱা ধৰণৰ পুলি পায়, অলপ দামটো বেছি পৰে, আৰু আদাৰৱাইজ আমাৰ লোকেল নাৰ্চাৰীৰ পৰা ল'ব পাৰে। লোকেল নাৰ্চাৰীবোৰতো যথেষ্ট পৰিমাণে ভাল ভাল গছ পোৱা যায়। সময়ৰ অভাৱৰ কাৰণে অনলাইনত আনো, আদাৰৱাইজ আপোনাৰ ওচৰত লোকেল নাৰ্চাৰী থাকিলে তাহাঁতি কৈ দিলে তাহাঁতি আনি দিব আপুনি। কওকচোন, এই যে হবি গাৰ্ডেনিঙৰ হবি, এইটোৱে আপোনাক মানসিকভাৱে কেনেকৈ আপোনাক সহায় কৰিছে? আৰু যিটো গ্ল'বেল ৱাৰ্মিং, আজিকালি খুব গৰম দিনত গৰম বেছি, ঠাণ্ডা দিনত মই চদত এই গছটো কৰাৰ কাৰণে মোৰ ঘৰটোও ঠাণ্ডা থাকে। আৰু প্লাছ মই আৰ্লি মৰ্ণিং, মই মোটামুটি 4:30 চামাৰত, 5:30 5 o'clock উইণ্টাৰত উঠোঁ, গছবোৰ মেইনটেইন কৰোঁ। আপুনি মেণ্টেল পিচ পোৱা যায়, অন্যতো একো নাই। মানে মইতো আমিতো আৰু ভগৱান দেখা নাই, ইয়াতে মেণ্টেল পিচটো পাওঁ আপোনাৰ। এইখিনিতে এটা কৈ থওঁ, আপুনি সবেই মিলি যদি আমি এজোপা এজোপা গছে লগাওঁ, আমাৰ অসমত আমি সৰু থাকোঁতে দেখিছিলোঁ গছে গছ, আমাৰ যিমান আমি সৰুতে ৰাইন্সবোৰ শিকিছিলোঁ অসমীয়াত, ফুলনি আমাৰ গাঁওখনি অতি শুৱনি গছেৰে ভৰা, তো এইবোৰ বস্তুবোৰ সব নাইকিয়া হৈ গ'ল। এতিয়াতো সব ইংলিছ ৰাইমছ আহি গ'ল, তো সেইকাৰণে গছৰো এটাচমেণ্টটো সৰু ছোৱালী ল'ৰাবোৰৰ নাই, কিন্তু থাকিলে ভাল। মাদাৰ লেংগুৱেজত যদি থাকে সব বস্তু শিকিলে ইংলিছটো অটোমেটিক আহি যায়, তেতিয়া এই নেচাৰৰ প্ৰতি এটাচমেণ্টটো থাকে। এই গছটো আপোনাৰ হাঁপানীৰ কাৰণে খুব ভাল। হাঁপানীৰ কাৰণে কোনোবাৰ যদি আছে হাঁপানী, খুব ভাল এই গছটোৰ ৰস। আপুনি ইয়াত নাৰিকলৰ কিবা এটা কৰিছে? নাই নাই, এইটো হ'ল অৰ্কিড, এইটো হ'ল অৰ্কিড ভেৰাইটিছ। হয়, এইটো মোৰ নেমু গছ। এইবাৰ যথেষ্ট ফ্লাৱাৰ আহিছে নেমুত, সেইটো সিটো চাইডত আছে আৰু গছ।
তাতে ফ্লাওয়ার আইছে নেমু গছ আচ্ছা দাদা আপনি এই গার্ডেনিং টু এটো আপনা হবি হিসাবে লৈছে এটো আপনার ইন্টারেস্ট আহিল কেনেকে বাৰু এটো মই কব কোনে জন্মগত ইন্টারেস্ট কেনেকে আহিলে মই কব নোৱাৰিম তাৰ কাৰণে আপনি কিবা প্ৰশিক্ষণ বা তেনে কিবা লৈছে নাই মই একোই লোৱা নাই যেতিয়া আমি অসমৰ এনভাইৰনমেণ্টত থাকো তো অসমীয়া মানুহ এটা আছে কি নেচাৰৰ প্ৰতি বহুত নেচাৰৰ প্ৰতি এটাচমেণ্ট আছে অসমীয়া মানুহ তো মোৰ এই এটাচমেণ্টৰ পৰা মোৰ এই ডেভেলপ হৈ গৈছে আপুনি সৈনিক স্কুলত পঢ়িছিলে সেই সময়ত কিবা তেনেকুৱা এক্সপিৰিয়েঞ্চ কৰিছিলে এক্সপিৰিয়েঞ্চ সৈনিক স্কুলত এক্সপিৰিয়েঞ্চ বুলি ক'লে আমাৰ এটা হেৰি আছিলে এছ ইউ পি ডাব্লিউ ছ'চিয়েলি স্কুল প্ৰডাক্টিভ ৱাৰ্ক সেইবোৰ যেতিয়া কৰিছিলোঁ সেইটো খুব মনেৰে আগ্ৰহেৰে কৰিছিলোঁ সেইটোৱে মোৰ কোৰ্চ অফ টাইম থাকি গ'ল সেইটোৱে মই আজি কণ্টিনিউশ্যন কৰি আছোঁ এইটো হ'ল মোৰ এটা সৰু কৈপন ইয়াত মই ৱাটাৰ লিলি ৰাখিছোঁ এতিয়া মই ছিডলিং কৰিছোঁ লোটাছৰ লোটাছ কেইদিন পিছত লগাম ৱাটাৰ লিলি ইয়াতে মোৰ ফিছো আছে মাছ কি কি মাছ পুহিছে ইয়াত মাছ বুলি ক'লে কমন কাঠ ৰৌ বৰালি সৰু ৰৌ আনি বাচ্চা আনি ইয়াত থৈছে আছে ইয়াত কিবা খোৱা দিলে আহিলে ইয়াতে নতুন মৰ্ণিং একচুৱেলি আৰ্লি মৰ্ণিং ফাইভ অ' ক্লকৰ পৰা ছিক্স অ' ক্লক মাছবোৰ ওপৰত থাকে তাৰপিছততো তলত সোমাই যায় ইয়াতে আপুনি এটা আৰ্টিফিচিয়েল ৱাটাৰ ফাউণ্টেইন কৰিছে মানে জলপ্ৰপাতৰ সৃষ্টি কৰিছে সেইটো কনচেপ্ট কেনেকৈ আহিলে বাৰু আপুনি এইটো বাহিৰত লোকে এইটো কৈপন বুলি কয় মই তাৰ পৰা কনচেপ্টটো লৈ বনাইছোঁ এতিয়া মাছো ৰাখিছোঁ আপোনাৰ মাছো ৰাখিব পাৰিব আপুনি আৰু ফাউণ্টেইনটো যিহেতু আণ্ডাৰগ্ৰাউণ্ড মটৰ আছে ছাবমাৰ্চিবল মটৰ তো আপুনি ৰোটেট কৰিলে অক্সিজেন মাছে পাই থাকে তো মাছো নমৰে আপুনি মাছবোৰ হেল্ডি থাকে পিউৰিফাইড অক্সিজেন আপুনি পাব ইউৰিকা পাম্পৰ পৰা মই মেক্সিমাম ইউৰিকা পাম্প লগোৱা আছে ইউৰিকা পাম্প প্লানটো দেখাব নালাগে এইটো হ'ল আপোনাৰ ইউৰিকা পাম্প এৰিকা পাম্প এই বস্তু হৈছে চব এৰিকা পাম্প এইবিলাক কওঁতে আপোনাৰ যথেষ্টখিনি পইচাও খৰচা হয় পইচাতকৈ আপোনাৰ পইচাতকৈ বেছি হ'ল মনটোৰ পৰা আগ্ৰহী হ'ব লাগিব পইচাটো কি আছে আপোনাৰ বহুত এটা খৰচ নহয় কাৰণ অভাৰ এ পিৰিয়ড অফ টাইম গোটেই বছৰত আপুনি কিমানে খৰচ কৰিব 2,000 টকা 3,000 টকা ইয়াৰ বেছিটো নালাগে আপুনি কিন্তু আপুনি সময় দিব লাগিব গছক আপুনি খুব ভাল পাব লাগিব মনৰ পৰা ভাল পাব লাগিব এটা গছ মৰিলে মানুহ যেনেকৈ কোনোবা এক্সপায়াৰ্ড হ'লে আপোনাৰ মনত খুব দুখ লাগে ঠিক সেই এটাচমেণ্টটো যদি গছৰ পৰা থাকে গছৰ প্ৰতি আপোনাৰ থাকে আপুনি গছ লগাব পাৰিব ৰুব পাৰিব